এই 4 মাহ মানৰ পৰা মোৰ মুখৰ স্পটবোৰ বহুতেই কমি গ'ল আৰু খজতিটো একদম নাইকিয়া হৈ গৈছে কলখাৰ খেৰখাৰ আমলখি শিলিখা আৰু মেথি সৰুৰ পৰা ব্যৱহাৰ কৰা চাবোনডোখৰ ফেন আৰু এয়া হৈছে এইখিনি বস্তুৰ পৰা আমি কি বিজনেছ আৰম্ভ কৰিব পাৰোঁ জাষ্ট লাগে আইডিয়া এয়া হৈছে কলখাৰৰ চেম্পু বনোৱা হৈছে কলখাৰৰ পৰা আজি আপোনালোকক দেখুৱাম ঘৰতে বনোৱা চেম্পু আৰু চাবোন একদম হোমমেড হয় নেচাৰেল ইনগ্ৰিডিয়েণ্টছ দি বনোৱা কলখাৰে দেখিছে নহয় ব্লগ ভিতৰত ব্লগটো আৰম্ভণি কৰাৰ আগতে প্ৰতিগৰাকী নাৰীলৈ মোৰ ফালৰ পৰা নাৰী দিৱসৰ শুভেচ্ছা জনাইছোঁ হেপী ওমেন্স ডে আৰু ওমেন্স ডে কাৰণে বিশেষ এটা ব্লগ যেহেতু এতিয়া দেখুৱালোঁ আপোনালোকক কলখাৰৰ চেম্পু এতিয়া চাওক কলৰ চাবোন এয়া দেখিছে এয়া হৈছে কলৰ চাবোন এয়া হৈছে গাখীৰ চাবোন হালধি আৰু মেথি ইয়াত মেথিৰো চাবোন আছে গাখীৰ আৰু হালধি আছে মিক্স হৈ আছে দেই আৰু এইখিনি গোটেই ইনগ্ৰিডিয়েণ্টছখিনি ইয়াত কেইটামান ৰাখি থৈছোঁ আমি দেখুৱাবলৈ এক্সাম্পল হিচাপে এইটো চাবোন যেতিয়া ঘঁহিব মই ইউজ কৰি পাইছোঁ মই ইউজ কৰি আছোঁ এতিয়াও ইউজ কৰি আছোঁ যেতিয়া আমি ঘঁহোঁ ইয়াত বেছিকৈ ফেন নোলায় কাৰণ ইয়াত বেছিকৈ যিহেতু কেমিকেল একো নাথাকে সেইকাৰণে ফেনো বেছিকৈ নোলায় আৰু যেতিয়া গাত ঘঁহি পেলাই যদি আপোনালোকে গাটো ধুব না ছালটো অলপ ছফ্ট ফিল এটা আহে আৰু য'লৈ মই আহিছোঁ জেগাডোখৰ নাম হৈছে জয়পুৰ আমাৰ নাহাৱতীয়া জয়পুৰ বা এগৰাকীয়ে এই বিজনেছটো আৰম্ভ কৰিছে এগৰাকী বাই গোটেই বিজনেছটো কৰি আছে আপোনাৰ নামটো জুৰি বৰাসিংহ আগতে কি হয় মানুহবিলাকে কি হয় খেৰ আমাৰ যিটো খেৰ সেইটো পুৰি মানুহে চেম্পুৰ নিচিনাকৈ ব্যৱহাৰ কৰে ধৰক পুৰণা যিবিলাক বস্তু কিন্তু চেম্পুটো তেতিয়া ব্যৱহাৰ নকৰে কিন্তু আজিকালি আধুনিক যুগত চেম্পুটো সঘনাই ব্যৱহাৰ হয় তাৰমানে যিটো কাৰণে মই ভাবিলোঁ কি আমাৰতো ইয়াত বহুত বস্তু উৎপন্ন হয় নাই কলখাৰ হয় খেৰ হয় এইবিলাক আমলখি হয় বা শিলিখা হয় এইবিলাক বস্তুৰ ওপৰতো আমি ভালকৈ ধুনীয়াকৈ এটা ব্যৱসায় আৰম্ভ কৰিব পাৰোঁ হয় নাই সেইটো ভাবি মই ব্যৱসায়টো আৰম্ভ কৰিলোঁ মানে এতিয়া কি হ'ল চেম্পুখিনি গৈ কি হ'ল আজিকালি চুলি পকিছে খুব সৰুতে চুলি ল'ৰা ছোৱালী বা যিয়ে হওক যাৰে হওক কিন্তু চুলিখিনি পকিছে কিন্তু এইটো ব্যৱহাৰ কৰি আপুনি সেইখিনি বস্তু তাৰমানে মানে পকাটো কম হ'ব বা চুলি সৰাটো বন্ধ হ'ব উফি প্ৰব্লেমটো কম হ'ব এইবিলাক হ'ব তাৰমানে কেমিকেল অকণোৱে নাই সব ঘৰুৱা বস্তু এটা মানে কেনেকৈ বনাইছে ইয়াত কি ইনগ্ৰিডিয়েণ্টছ আছে ইয়াত লিখাও আছে পিছে কলখাৰ খেৰখাৰ আমলখি শিলিখা আৰু মেথি এই গোটেই ইনগ্ৰিডিয়েণ্টছখিনি মিক্স কৰি পেলাই এই পাৰ্টিকুলাৰ চেম্পুটো বনোৱা হয় এইখিনি দি পেলাই বাতি এটাত দি পেলাই তোমাৰ সম্পূৰ্ণকৈ তাত কি কৰিব এটা ৰাস্তা লাগিব নহয় বাট এটা লাগিব টুপকৈ পৰি থাকিব যিটো পানী পৰি থাকিব তাৰপিছতহে হ'ব মানে এইখিনি প্ৰায় ওলাওঁতে 3-4 ঘণ্টা সময় লৈ ল'ব সেইবিলাকো বহুত দীঘল সেইটো কাৰণে 3 দিনমান লাগে এইটো শিকিবলৈ হ'লে 3 দিনমান লাগিব কলখাৰ ডাইৰেক্ট এনেকৈ দি দিলে নহ'ব পুৰিব লাগিব কিবা কিবি কৰিব লাগিব ইয়াৰো প্ৰচেছ আছে এয়া গোটেইডোখৰ দেখিছেনে কলখাৰ এইবোৰ আমাৰ ৰাস্তাই ঘাটে মানে ঘৰৰে চবৰে ঘৰতে থাকে চাওকচোন এইখিনি বস্তুৰ পৰা আমি কি বিজনেছ আৰম্ভ কৰিব পাৰোঁ জাষ্ট লাগে আইডিয়া সেই পাৰ্টিকুলাৰ এটা আইডিয়া যদি আমি ক্ৰিয়েট কৰিব পাৰোঁ নিজৰ মাইণ্ডত আমি বহুতখিনি এনেকৈ ডেভেলপ কৰিব পাৰোঁ বস্তু চ' তেওঁ আইডিয়া লগাইছে আইডিয়া লগাই পেলাই বস্তু বনাই গৈ আছে যেনেকৈ খেৰখাৰ হওক কলখাৰে হওক আৰু বিভিন্ন ধৰণৰ প্ৰডাক্টছ মোৰ এটা সমস্যা হৈ আছিলে যিটো মুখত আপোনালোকে দেখিছে দাগ পৰি আছে গোটেই দাগ পৰি মানে মুখখন অৱস্থা নাই খজুৱা এনেকৈ বিষায় তাৰমানে কিন্তু ডক্টৰক দেখাইছিলোঁ ডক্টৰক দেখাই পেলাই যিবিলাক স্কিন টেষ্ট কৰিবলৈ দিয়ে সেইবিলাকো কৰিলোঁ মই বহুতকেইজন ডক্টৰক দেখালোঁ কিন্তু বহুত দৰৱ খালোঁ মই একো ভাল নহ'ল যিটো কাৰণে মই এই চাবোনডোখৰ ব্যৱহাৰ কৰিলোঁ এতিয়া মই যিডোখৰ এতিয়া বনাই দেখাইছিলোঁ আপোনালোকক সেই চাবোনডোখৰ ব্যৱহাৰ কৰি আজি এই 4 মাহ মানৰ পৰা মোৰ মুখৰ স্পটবোৰ বহুতেই কমি গ'ল আৰু খজতিটো একদম নাইকিয়া হৈ গৈছে সেইটো কাৰণে মই এই চাবোনডোখৰ ব্যৱহাৰ কৰি ভাল পাইছোঁ আপোনালোকে কৰি চাওক যদি কাৰোবাৰ কিবা সমস্যা আছে মুখৰ স্কিনৰ যি সমস্যা আছে সেইটো কৰি চাওক ভাল পাবও পাৰে মই নকওঁ কিন্তু মই যিটো ভাল পাইছোঁ সেইটো আপোনালোকৰ আগত অৱগত কৰিছোঁ এতিয়া আপোনাৰ এইটো প্ৰাইচ কিমান হয় এটা প্ৰাইচ এইটো মানে গ্ৰাম লৈ আছে 30 গ্ৰাম 40 গ্ৰাম 45 গ্ৰাম এনেকৈ কৰি আছে এতিয়া 30 গ্ৰামত আপুনি 30 টকা ল'ব মানে পেকিঙে হেতি যেটো আমি ষ্টিকাৰ এটা লগাবলগীয়া হয় এটা পলিথিন কিনিব বেগ কিনিবলগীয়া হয় হেতু কাৰণে আমি 30 টকা লৈছো এডখৰ সাবুন শ্যাম্পু লম এটো 60 টকা 60 টকা এটো হ'ব আমাৰ 100 গ্ৰামত 60 টকা কেনেকৈ বনাই এটা কৈ দিবচোন ভালকে অকমান এনেকৈ সব বেস্তু কাটি ললো অকমান বেছি নিদু ইয়াত এটো প্ৰায় 3-4 ডখৰ সাবুনৰ জুখৰ এটো ইমান কোন কাটি আমি এটো আপোনাৰ সব বেস বুলি কয় সাবুনত কিমান নখ ব্যৱহাৰ কৰে এটা সাবুনত এতিয়া 3-4 ডখৰ মান ব্যৱহাৰ কৰিলে হ'ব যেটো কাৰণে আমি কল খাৰটো দিম আকৌ ধান খেৰ খাৰটো দিম হেতু কাৰণে বেছি নালাগে 3-4 ডখৰ মান হেৰি কৰিলো তাৰ পিছত এখিনি আমি
বইল কৰিব লাগিব ভাপত দি মানে দুটা লেয়াৰ হ'ব লাগে তলত এটা লেয়াৰ ওপৰত এটা লেয়াৰ দুটো লেয়াৰৰ কাৰণে এইটো গলি যাব গলি যোৱাৰ পিছত আমি যিটো ইয়াৰ পৰা খাৰ উলিয়াই থ'ম কল খাৰটো যিটো খাৰ ওলাব ধান খেৰৰ যিটো খাৰ ওলাব সেই খাৰটো ইয়াত ঢালি দিম ঢালি দিয়াৰ পিছত গৰম কৰিম বস্তুটো গৰম কৰি আমি যিখিনি হালধি বনাওঁ বা মাহ হালধি বনাওঁ তুলসী বনাওঁ যিহৰে বনাওঁ সেইখিনি আমি মানে মিলাই পেলাই তাৰপিছত অকণমান ঠাণ্ডা হ'বলৈ দি ইয়াত ঢালি দিম ইমানেই আৰু গোলাপ ফুল হ'লে গোলাপ ফুল পাৰিব এল'ভেৰা পাৰিব আলু পাৰিব আলু যায় তাৰপিছত বিট পাৰিব সেইবিলাক পাৰিব তুলসী নিমটো বেছি ভাল চেপটো এনেকৈ 10-15 মিনিটমান ৰাখিলে হ'ব বেছি দেৰি নালাগে পটককৈ হৈ যাব এতিয়া চাওক হাত ধুই পেলাই নিজে ডেমো দেখুৱাই দিছোঁ ফেন নোলায় চাবোনটোৰ চাব ক'লো পানীখিনি এইখিনি ন এইটো আৰু লাষ্টিং আছে চাবোনডোখৰ কমাৰ্চিয়েল চাবোনৰ ফেন আৰু ইয়াৰ ফেনটো চাওক কিমান পাৰ্থক্য আছে মই আকৌ পানীত হাতখন তিয়াই পেলাই আকৌ এবাৰ ধুই দেখাই দিছোঁ চাওক সেই ফেনটো কেনেকৈ হেৰি কৰিছে ইমান বেছি ওলোৱা নাই নহ'লে গোটেই ফেন হৈ যায় এনে নৰ্মেলি কিন্তু ইয়াত হোৱা নাই এতিয়ালৈকে মই ঘঁহি আছোঁ কিমানডোখৰ আপোনালোকৰ চকুৰ আগতে মই কৰিলোঁ ব্যৱহাৰ এতিয়ালৈকে চাওক ফেন কিমানখিনি ওলাইছে দেখিছে মোৰ হাতত কিমান লেতেৰা হৈছিলে আৰু দেখিলে গম পাই যায় চফা পানী ধুইছোঁ আৰু চাওক কিমান কেনেকুৱা হৈ গ'ল পানীখিনি এতিয়া আৰু এতিয়া কমাৰ্চিয়েল চাবোনৰ এয়া চাওক ফেন লগালগ ফেন ওলাব আৰম্ভ কৰিলে অকণমানহে হেৰি কৰিছিলোঁ একদম নতুন পেকেটৰ পৰা উলিওৱা চাবোন নহয় দেই আগতে ব্যৱহাৰ কৰা চাবোন নহয় সেইডোখৰ মই কিমান ইউজ কৰিলোঁ মই বেছি ইউজ নকৰোঁ চাবোনটো ইমানটো ইউজ কৰিলোঁ ধৰক এনে দেখিছে ফেন চাওক এতিয়া বেছি ইউজে কৰা নাই সেইডোখৰ কিমান ইউজ কৰিলোঁ এডোখৰ কিমান ইউজ কৰিলোঁ দেখিছে ডিফাৰেঞ্চ এইখিনি ফেন আমাৰ হেল্থৰ কাৰণে বেনিফিট হোৱাকৈ আমাৰ অসমতে উৎপন্ন হোৱা নেচাৰেল ইনগ্ৰিডিয়েণ্টছ বহুত আছে সেইখিনি লৈ যদি আমি এনেকুৱাকৈ ধৰি লওক নেচাৰেল প্ৰডাক্টছ বনাওঁ আমাৰ স্কিনৰ কাৰণে বহুতে বেনিফিচিয়েল হ'ব চ' তাৰ এটা মানে ডেমো দেখুৱাইলোঁ আপোনালোকে দেখিব পালে প্ৰায় এয়া হৈছে কমাৰ্চিয়েল চাবোন আমি সৰুৰ পৰা ব্যৱহাৰ কৰা চাবোনডোখৰ ফেন আৰু এয়া হৈছে আৰু নেচাৰেল যোনডোখৰ চাবোন দেখিছে আৰু এডোখৰ চাওক অলৰেডি চাবোনডোখৰ বেছি দেৰি নালাগিলে 20 মিনিটমানতে হৈয়ে গ'ল এইয়া ঠেলি দিলে ওলাই গ'ল চাবোনডোখৰ এইয়া এইটো হৈছে তেওঁৰ ব্ৰেণ্ড আৰু এইটো এটা পেকেটিং হৈ গ'ল বক্স অৰ্ডাৰ দি আছে লাহেকৈ তেওঁ বক্সটো প্ৰভাইড কৰিব মানে এই চব বেছটো বহুত ইম্পৰ্টেণ্ট হয় তাৰমানে কি হয় এইটো দিও অকল বনাব পাৰি এইটো বনি দিলেও মানে ফেনটো যিটো আমাৰ হেৰিটো হ'ব সেইটো হয় ফেনৰ কাৰণে ইউজ কৰে কিন্তু আমি কি হয় কল খাৰটো আৰু সেইটো বেছি আমাৰ ফেন বেছিহে হয় কিন্তু এইটো মানে কি বস্তুটো অকণমান জামুৰিব লাগে যিটো জাম হ'বলৈ এই বস্তুটো অকণমান দিব লাগে বেছি নালাগে এইটো দিও বনাব পাৰি এতিয়া মেইন আপোনাৰ বিজনেছ এইটোৱে কৰি আছোঁ আৰু কাপোৰ চিলাওঁ মই কাপোৰ চিলাওঁ কৰি থাকোঁ ঘৰো চম্ভালিব লাগে ঘৰটো চম্ভালিব লাগিবই আৰু বিজনেছো কৰি থাকোঁ নিজৰ এটা হাত খৰচ ওলাই থাকে ব্ৰেণ্ডটোৰ নাম ক'বলৈ থাকি গৈছিল ব্ৰেণ্ডটোৰ নাম হৈছে সুন্দৰ ব্ৰেণ্ডটোৰ নামেই সুন্দৰ চাবোনডোখৰ বা চেম্পুডোখৰ সুন্দৰে হ'ব বাৰু এড্ৰেছটো মই ক'লোৱে নাহৰকটীয়া জয়পুৰ আৰু যদি আপোনালোকে অৰ্ডাৰ দিবলৈ বিচাৰে মই নাম্বাৰটো দি দিম মেনশ্যন কৰি দিম বা আপোনালোকে কমেণ্টছত জনাব যে নাম্বাৰ লাগে বুলি তেতিয়া মই নাম্বাৰটো দি দিম এনেও বা মেনশ্যন কৰিমে চাই ল'ব পাৰিব নহ'লে কমেণ্টত দি দিম এই নাম্বাৰটো পূৰা ডিটেইলছ আপোনালোকে ফোন কৰি পেলাই অৰ্ডাৰ দি ল'ব পাৰিব বা যদি ট্ৰেইনিঙৰ ক্ষেত্ৰত সহায় লাগে হেল্প লাগে যদি ল'বলৈ বিচাৰে তেতিয়াহ'লে সেইটো সুধি ল'ব পাৰিব ইনফৰমেশ্যন ঘূৰাই ল'ব পাৰিব নিজে এয়া আছিল আজি মোৰ ব্লগ আশা কৰিছোঁ আজি মোৰ ব্লগটো চাই ভাল পালে ওমেন্স ডে স্পেচিয়েল ব্লগ আমাৰ ঘৰৰে আমাৰ নিজৰ অসমৰে বিজনেছ ওমেন যিসকলে হাউচ ৱাইফ হয় ঘৰৰ কাম থাকিব ল'ৰা ছোৱালী চম্ভালা থাকিব তাৰপাছত হেৰি কাপোৰ চিলোৱা কাম কৰি আছে এনেকৈ আৰু ষ্টাৰ্টআপ কৰিছে চাবোন আৰু চেম্পুৰ দেখি ভাল লাগে ইনস্পিৰেশ্যন হয় আমি বহুতখিনি কথা নিজেও শিকিব পাৰোঁ আনেও শিকিব পাৰে ধন্যবাদ এয়া গামোচা পাই গ'লোঁ তেনেহ'লে এয়া আছিল আজি মোৰ ব্লগ কমেণ্টছত জনাব নেপাহৰিব যে কেনেকুৱা লাগিল আজি মোৰ ব্লগটো চাই পিনে সমাপ্ত কৰি দিছোঁ সদায় দৰে সুখী থাকক স্মাইল কৰি দিয়ক পজিটিভ থাকক মই সময় গৈ চাইনিং অফ